কথা কৈছিলো ইংৰাজী ৰিডিং কৰাৰ পঢ়াৰ অভ্যাস কৰিব কথা কৈছিলো কৰিছানে তোমালোকে ইংলিছ ৰিডিং প্ৰেক্টিছ কৰিছানে ছাত্ৰ ছাত্ৰীসকল কৰা নাই কৰিছা যদি কৰা বুলি কোৱা নাই কৰা যদি মই মনে মনে আছা বুলি ভাবিছো মানে গম পালো আৰু যে তোমালোকে প্ৰেক্টিছ কৰা নাই মোৰ কথাটো মানা নাই তোমালোকে ইংৰাজীটো পঢ়া প্ৰেক্টিছ কৰিব আজি আকৌ এবাৰ কৈছো কিতাপখন চাই উচ্চাৰণ শুদ্ধ উচ্চাৰণ কৰি পঢ়া প্ৰেক্টিছ কৰিব লাগে কৰিছো কৰিছা স্যার পড়িছো হা হেল্ল' হয় আচ্ছা ইয়াৰ আগৰ যিটো লেচন মই তোমালোকক শিকাইছিলো আশা কৰোঁ তোমালোকৰ সকলোৰে মনত আছে কথাখিনি যদি কাৰোবাৰ সেই বিষয়ে কিবা ডাউট থাকে বা সন্দেহ আছে বা কিবা সুধিবলগীয়া কথা আছে এই ক্লাছৰ শেষত মোৰ নম্বৰটো তোমালোকক হোৱাটছএপ নম্বৰটো দিম তাত তোমালোকে প্ৰশ্নবিলাক পঠাই দিব পাৰিবা যদি কাৰোবাৰ কিবা খোকোজা আছে বা আকৌ যদি তোমালোকক আৰু যদি কোনোবা অংশটো নতুনকৈ শিকিবৰ মন আছে বা অসুবিধা যদি কোনোবাটো অংশত পাইছা পুনৰাই তোমালোকক মই সেইখিনি শিকাই দিয়াৰ ব্যৱস্থা কৰিম নুবুজাকৈ কোনেও যাতে থাকিব নালাগে দেই কাৰোবাৰ কিবা প্ৰব্লেম হ'ব পাৰে যদি কিবা প্ৰব্লেম হয় মোৰ হোৱাটছএপ নাম্বাৰটো তোমালোকক ক্লাছৰ শেষত দিম তোমালোকে তাত প্ৰশ্নবিলাক পঠাই দিব পাৰিবা বা অংশটো ক'লেই হ'ল বা মোক কল কৰিব পাৰিবা নম্বৰটো দি দিম মই এতিয়া আজি আমি সকলোৱে ইয়াত লগ হৈছোঁ এটা নতুন গল্প নহয় তোমালোকৰ কোৰ্চত থকাই গল্প এই গল্পটোৰ বিষয়ে ক'ব ওলাইছোঁ তোমালোকক মই হয়তো তোমালোকে গল্পটো পঢ়িছাও ইয়াত তোমালোকেতো যদি পঢ়িছা বাৰু শিকাইছে তোমালোকৰ ক্লাছত আজি আমি এটা বেলেগ ধৰণৰ অলপমান এপ্ৰ'চটো অলপ বেলেগ ধৰণে কৰিম চিন্তাটো অলপ বেলেগ ধৰণে কৰিম মানুহৰ যি সততা সৰলতা গুণ আছে সেই গুণটোৰ ওপৰত এই গল্পটোত আলোকপাত কৰা হৈছে মানুহৰ যেতিয়া এজন মানুহ সহজ সৰল হয় তেতিয়া তেওঁ কিছুমান কথা অতি সহজে বিশ্বাস কৰিব পাৰে হা কিবা কৈছা কোনোবাই মানুহ এজন যেতিয়া অতি সহজ সৰল হয় তেতিয়া তেওঁ কিছুমান কথাত অতি সহজে বিশ্বাস কৰিব পৰা হয় এই সহজ সৰল গুণটো মানুহৰ মাজত আজিকালি পাবলৈ টান ইয়াৰ আগৰ কবিতাটোত আমি সেই বিষয়ে বহুত আলোচনা কৰিছোঁ ইয়াত আমি এজন এনেকুৱা খেতিয়কৰ কথা আলোচনা কৰিম যিজন খেতিয়ক লেটিন আমেৰিকাৰ এজন খেতিয়ক আছিল আৰু যিজন খেতিয়কৰ এটা অতি সহজ সৰল মন আছিল আৰু সেইকাৰণে তেওঁৰ মহানতা বা গ্ৰেটনেছ বুলি আমাক লিখকে প্ৰমাণ কৰিব বিচাৰিছে চিম্পলিচিটি ইজ দ্য গ্ৰেটনেছ এই বাক্যষাৰ মনত ৰাখিবা চিম্পলিচিটি ইজ দ্য গ্ৰেটনেছ সহজ সৰল মনটোৱেই আচলতে মহানতা চিম্পলিচিটি ইজ দ্য গ্ৰেটনেছ মানুহৰ প্ৰধান আচলতে স্বভাৱজাত প্ৰকৃতি আছিল মানুহৰ সৰলতা আজিকালি বেলেগ তাৰ জেগাত বেলেগ বেলেগ বহুত কিবা কিবি হৈছে ইয়াৰ আগৰ কবিতাটোত আমি এই বিষয়ে বিতংভাৱে আলোচনা কৰিছোঁ আজিও আকৌ এনেকুৱা ধৰণৰ এটা কথা আমি আলোচনা কৰিব ওলাইছোঁ য'ত এজন খেতিয়কৰ সহজ সৰল গুণটোৰ কথা হাইলাইট কৰা হৈছে য'ত আমাক এই বিষয়ে কিছু কথা কোৱা হৈছে বুজিব নিশ্চয় পাৰিছাই ছাত্ৰ ছাত্ৰীসকল আমি আলোচনা আজি কৰিম তোমালোকৰ পাঠ্যপুথিত থকা লেটাৰ টু গড পাইছা না বুজি ঠিক আছে পঢ়িছা ন আগতে তোমালোকে এইটো এই গল্পটো আগতে পঢ়িছা চাগে ন ঠিক আছে ভাল কথা আজি আমি তাৰ কিছুমান নতুন কথা আলোচনা কৰিম দেই ঠিক আছে অলপমান ৰ'বা মই আনি লৈছোঁ বস্তু অলপমান
ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক অনুৰোধ কৰিম, তোমালোকৰ যদি ফোনত লৈ আছা, তোমালোকে যদি ক্লাছটো ফোনৰ দ্বাৰা এটেণ্ড কৰি আছা, ফোনকেইটা তোমালোকে পথালিকে ধৰা। মোৰ স্ক্ৰীনখন ইয়াতে পথালিকে আছে, সেই তোমালোকে পথালিকে ধৰিলে তোমালোকৰ দেখাত সুবিধা হ'ব আৰু গোটেই স্ক্ৰীনখন কাভাৰ কৰি তোমালোকে ডাঙৰকে দেখা পাবা। দেখিছা নহয় ছাত্ৰ ছাত্ৰীসকল? মোবাইলৰ স্ক্ৰীনত দেখিছানে? দেখিছো। দেখিছানে? A letter to God. ইয়াত আমি এই লেটাৰ টু গডৰ বিষয়ে বিভিন্ন মানে এছপেক্টছ, আমি বিভিন্ন বিষয়ত আলোচনা আগবঢ়াম। কি কি বিষয়ত আলোচনা আগবঢ়াম তাৰ এখন লিষ্ট প্ৰথমতে তোমালোকৰ আগত দাঙি ধৰিছো। কণ্টেন্টছৰ ভিতৰত আমি আজি কি বিষয়ে আলোচনা কৰিম? A brief introduction about the author, লিখকৰ এটা চমু পৰিচয়। তাৰপিছত a brief note about লেটিন আমেৰিকা। এই গল্পটো আমি জানিছো, তোমালোকে পঢ়িছা আগতে। লেটিন আমেৰিকাৰ মানে ঠাইত পটভূমিত লিখিত, লেটিন আমেৰিকাৰ পটভূমিত ৰচিত। গতিকে লেটিন আমেৰিকানো কি, লেটিন আমেৰিকা ক'ত অৱস্থিত, লেটিন আমেৰিকাৰ বিষয়ে আমি কিছু কথা সৰুকে চমুকে ইয়াত আলোচনা কৰিম। তাৰপিছত আছে সামাৰী অফ দ্য ষ্টৰী। সামাৰী, গোটেই গল্পটোৰ এটা সামাৰী তোমালোকৰ আগত আগবঢ়াম। তাৰপিছত আছে ডিফিকাল্ট ৱৰ্ড মিনিং, কঠিন শব্দ অৰ্থ। তাৰপিছত আছে পেৰাগ্ৰাফ ৱাইজ সামাৰী, প্ৰতিটো পেৰাগ্ৰাফ হিচাপে ইয়াৰ সামাৰী তোমালোকৰ আগত দাঙি ধৰিম। তাৰপিছত আছে লাইন বাই লাইন এক্সপ্লেনেশ্যন। মই এই গল্পটোৰ ওপৰত তোমালোকক 3টা ক্লাছ ল'ম, আজি বুধবাৰে আৰু শুক্ৰবাৰে। প্ৰথম 2টা ক্লাছত মই তোমালোকক গল্পটো বুজাই দিয়াৰ কথা চেষ্টা কৰিম, মানে এক্সপ্লেইন কৰিম, আৰু 3 নম্বৰ দিনা শুক্ৰবাৰে কিছু গুৰুত্বপূৰ্ণ প্ৰশ্ন তোমালোকৰ আগত আলোচনা কৰিম। মাইক যদি কাৰোবাৰ অন আছে অফ কৰি দিয়া। মাইক যদি কাৰোবাৰ অন আছে অফ কৰি দিয়া। ইয়াত আমি কিতাপত গল্পটো পঢ়োতে লিখকজনৰ নাম আমি দেখা পাইছো G.L. ফুৱেণ্টেজ। ইয়াতে তেওঁৰ বিষয়ে আমি অকমান আলোকপাত কৰিব বিচাৰিছো। The author of the story, A Letter to God, is Gregorio Lopez y Fuentes. He was born on the 17th November 1895 in Huestesa in Mexico. He was one of the greatest writers of that time. He was a prominent Mexican poet, novelist, and also a journalist. He was a novelist who was one of the most important chroniclers of the Mexican Revolution and its effects. He started to write at the age of 15. Many of his books are related to the civil conflict. His most celebrated work was The Indian, a fictional study of the life of the indigenous race of Mexico. He died on the 10th December 1966 in Mexico City. লিখকৰ বিষয়ে অকমান চমু পৰিচয় তোমালোকৰ আগত দাঙি ধৰিছো। ইংৰাজীত কথাখিনি ক'লো, অসমীয়াত কম চাবা। এই গল্পটোৰ লিখক হৈছে গ্ৰেগৰিঅ লোপেজ ফুৱেণ্টেজ। অৰ্থাৎ আমি কিতাপত নামটো তেওঁৰ পাইছো G.L. ফুৱেণ্টেজ বুলি, তেওঁৰ নামটো আমি কিতাপত তেওঁক পাইছো। তেওঁৰ 1895 চনৰ 17 নৱেম্বৰ তাৰিখে মেক্সিকোত জন্ম হৈছিল। তেওঁ সেই সময়ৰ এগৰাকী মহান লিখক তথা সাহিত্যিক আছিল। তেওঁ মেক্সিকোৰ এগৰাকী উল্লেখযোগ্য কবি, উপন্যাসিক আৰু সাহিত্যিক আছিল।
তেওঁ এগৰাকী এনে ঔপন্যাসিক আছিল যিয়ে মেক্সিকো বিপ্লৱ আৰু তাৰ প্ৰভাৱ সম্পৰ্কে অতি গুৰুত্বপূৰ্ণ টোকা কিছুমান লিখিছিল। তেওঁ 15 বছৰ বয়সতে সাহিত্য চৰ্চা আৰম্ভ কৰিছিল। তেওঁৰ আটাইতকৈ চৰ্চিত সৃষ্টি আছিল দি ইণ্ডিয়ান, যি মেক্সিকোৰ খিলঞ্জীয়া নিবাসীসকলৰ কাল্পনিক অধ্যয়নৰ ওপৰত আধাৰিত এখন উপন্যাস আছিল। 1966 চনৰ 10 ডিচেম্বৰ তাৰিখে মেক্সিকোত তেওঁৰ মৃত্যু হয়। ছাত্ৰ ছাত্ৰীসকল, লিখকৰ বিষয়ে চমু পৰিচয় তোমালোকৰ আগত দাঙি ধৰিলোঁ। আমি যে GL ফুৱেণ্টেছ বুলি যিগৰাকীৰ নাম দেখা পাই থাকোঁ, তোমালোকক পৰীক্ষাত হয়তো কেতিয়াবা সুধিব পাৰে, ৰাইট দ্য নেম অফ দ্য অথৰ অফ এ লেটাৰ টু গড। চাই লোৱা, নামটো GL ফুৱেণ্টেছ বুলি আছে না। আমি সম্পূৰ্ণ নামটো ইয়াতে তোমালোকৰ আগত দাঙি ধৰিছোঁ, গ্ৰেগেৰিঅ' লোপেজ ৱাই ফুৱেণ্টেছ। দেখিছা নহয় তোমালোকে স্ক্ৰীনত? এইটো হৈছে তেওঁৰ সম্পূৰ্ণ নাম। শ্বৰ্ট ফৰ্মত আমাক GL ফুৱেণ্টেছ বুলি দিছে। ঠিক আছে, ৱাইটো তেওঁৰ ইয়াতে মেনশ্যন কৰা নাই, ৱাইটো ৱাই বুলিয়ে দেখিছোঁ। ঠিক আছে, তাৰপিছত আমি লেটিন আমেৰিকাৰ বিষয়ে অকণমান তোমালোকক চমুকে মানে ক'ব বিচাৰিছোঁ। যিহেতু এই গল্পটো লেটিন আমেৰিকাৰ এটা গল্প বুলি আমি গম পাইছোঁ, লেটিন আমেৰিকাৰ পটভূমিত ৰচিত এটা গল্প। লেটিন আমেৰিকানো কি, লেটিন আমেৰিকা ক'ত অৱস্থিত, এই বিষয়ে তোমালোকৰ আগত অকণমান ইনফৰমেশ্যন দিব বিচাৰিছোঁ। লেটিন আমেৰিকা ইজ চিটুৱেটেড in situated in globe. তোমালোকক আজি ছাত্ৰ ছাত্ৰীসকল এটা মই কাম দিওঁ, তোমালোকৰ ঘৰত যদি গোলক আছে, গ্লোব দেখিছা নহয় তোমালোকে বিজ্ঞানৰ ক্লাছত বা সমাজ বিজ্ঞানৰ ক্লাছত তোমালোকক ছাৰে নিশ্চয় গ্লোব দেখাইছে ন, গোলক। তাতে গোটেই পৃথিৱীৰ মেপখন থাকে। মেপখনত তোমালোকে আজি এটা বস্তু চাবা, যদি সুবিধা পোৱা তেতিয়াহ'লে এটা বস্তু চাবা। ভাৰতবৰ্ষখন কোন ঠাইত অৱস্থিত আছে আৰু লেটিন আমেৰিকাখন কোন ঠাইত অৱস্থিত আছে, অকণমান তোমালোকক মই বুজাই দিব খুজিছোঁ। মেপখনত, পৃথিৱীৰ মেপখনত গোলকটোত ভাৰতবৰ্ষখন যি ঠাইত অৱস্থিত তাৰে সম্পূৰ্ণ অপজিটত, অৰ্থাৎ 360 ডিগ্ৰী অপজিটত, পুৰা একদম সম্পূৰ্ণ অপজিটত লেটিন আমেৰিকা অৱস্থিত। আমি জানো এটা কথা যে আমাৰ ইয়াত দিন হ'লে আমেৰিকাত ৰাতি হয়, সেইটো কথা আমি জানো। কিয় হয়? সম্পূৰ্ণ ওলোটা দিশত অৱস্থিত কাৰণে। লেটিন আমেৰিকা ঠিক তেনেকে, সেইকাৰণে তোমালোকৰ আগত এই বাক্যশাৰী মই দিছোঁ তোমালোক বুজিবৰ সুবিধা হোৱাৰ কাৰণে। পৃথিৱীৰ মেপত কোনখিনি ঠাইত লেটিন আমেৰিকাখন অৱস্থিত তাৰে এটি ধাৰণা কৰিবৰ কাৰণে তোমালোকৰ আগত মই এই বাক্যশাৰী দিছোঁ যে লেটিন আমেৰিকা ইজ চিটুৱেটেড জাষ্ট দি অপজিট টু ৱেৰ ইণ্ডিয়া ইজ চিটুৱেটেড ইন দ্য গ্লোব। পৃথিৱীৰ মেপখনত গোলকটোত ভাৰতবৰ্ষখন যি ঠাইত অৱস্থিত তাৰে সম্পূৰ্ণ উল্টা দিশত লেটিন আমেৰিকাখন অৱস্থিত। Latin America is a region of the world that spans 2 continents, North America, including Central America and the Caribbean, and South America. Latin America consists of 20 countries and 14 dependent territories that cover an area which stretches from Mexico to Tierra del Fuego and includes much of the Caribbean Sea. It consists of an area which covers almost 13% of the Earth's total surface area. As of March 2nd, 2020, the population of Latin America was estimated more than 652 million. Most people in this region speak Spanish or Portuguese, although French, English, Dutch are also spoken in parts of the Caribbean, Central America, and South America. Now, Caribbean শব্দটো বাৰবাৰ কৈ আছো আৰু Caribbean মানে কি? Caribbean is a region of the America that consists of the Caribbean Sea, Caribbean সাগৰ, and its islands and the surrounding coast. Caribbean সাগৰ, তাৰ উপকূল আৰু তাত থকা দ্বীপবিলাক লৈ Caribbean অঞ্চলটো গঠিত হৈছে। আমি ইয়াত তোমালোকৰ অসমীয়া ভাঙনি কৰি ক'ম
ইয়াতে তোমালোকে এটা বস্তু চোৱা, এইখন হৈছে লেটিন আমেৰিকাৰ জিঅ'গ্ৰাফিকেল মেপ। জিঅ'গ্ৰাফিকেল মেপ চাৰিওফালে দেখিছা তোমালোকে সাগৰেৰে নীলা নীলা অংশখিনি সাগৰ, চাৰিওফালে সাগৰেৰে আবৃত। আৰু তোমালোকক মই কৈছোঁ পৃথিৱীৰ মেপখনত গোলকটোত ভাৰতবৰ্ষখন যি ঠাইত অৱস্থিত তাৰ সম্পূৰ্ণ ওলোটা দিশত লেটিন আমেৰিকাখন অৱস্থিত। তোমালোকে আজি চাবা যদি সুবিধা পোৱা, যদি আজি তোমালোকে যদি সময় সুবিধা যদি হয় তেতিয়াহ'লে আজি তোমালোকে চাবা। তো এইখিনি কথা, যিখিনি কথা তোমালোকক মই ক'লো তাৰ অসমীয়াখিনি কম চাবা এতিয়া। পৃথিৱীৰ মানচিত্ৰত লেটিন আমেৰিকা ভাৰতবৰ্ষৰ ঠিক ওলোটা দিশত অৱস্থিত। লেটিন আমেৰিকা পৃথিৱীৰ এনে এটি অঞ্চল যি দুখন মহাদেশ জুৰি অৱস্থিত। এইটো এটা গুৰুত্বপূৰ্ণ কথা। দুখন মহাদেশ জুৰি অৱস্থিত, দুখন মহাদেশ, উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকা। লেটিন আমেৰিকাত কি আছে? 20খন দেশ, 14টা নিৰ্ভৰশীল অঞ্চল আছে। ই এক বিস্তীৰ্ণ অঞ্চল আৱৰি আছে য'ত মেক্সিকোৰ পৰা টিয়েৰা ডেল ফিয়েগো আৰু কেৰিবিয়ান উপকূলৰ বহু অংশ অন্তৰ্ভুক্ত। ই পৃথিৱীৰ মুঠ মাটিকালিৰ 13% আৱৰি আছে। পৃথিৱীত যিমান মাটিকালি আছে তাৰে 13% লেটিন আমেৰিকা অঞ্চলে আৱৰি আছে। 2020 চনৰ মাৰ্চ মাহৰ 2 তাৰিখলৈ লেটিন আমেৰিকাৰ মুঠ জনসংখ্যা 652 নিযুত বুলি গণনা কৰা হৈছে। এই অঞ্চলৰ বেছিভাগ লোকে স্পেনিছ বা পৰ্তুগীজ ভাষা কয়, যদিও ফৰাচী, ইংৰাজী আৰু ডাচ ভাষাও কেৰিবিয়ান, মধ্য আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ কিছু অংশত কোৱা হয়। আচ্ছা, তোমালোকে এইখিনিতে এটা প্ৰশ্ন মনত আহিব পাৰে, এই যিবিলাক ভাষাৰ কথা ক'লো আমি, স্পেনিছ, পৰ্তুগীজ, ফৰাচী, ইংৰাজী, এইবিলাক দেশ দেখোন ইউৰোপীয় দেশ। আমেৰিকাৰ অঞ্চলত এই ভাষা কোৱা হয় বুলি কথাটো কেলেই ক'লো বাৰু? ইয়াৰ অৰ্থটো হৈছে, ইয়াৰ কাৰণটো হৈছে ইউৰোপীয় দেশবিলাকে 16th চেঞ্চুৰীৰ 16শ শতিকাৰ সময়ৰ পৰা পৃথিৱীৰ বিভিন্ন অঞ্চলত নিজৰ উপনিৱেশ স্থাপন কৰিব চেষ্টা কৰিছিল আৰু উপনিৱেশ স্থাপন কৰিছিল। লেটিন আমেৰিকাও তাৰ ব্যতিক্ৰম নহয়। উপনিৱেশ মানে বুজি পাইছা নহয় ছাত্ৰ ছাত্ৰীসকল? ভাৰতবৰ্ষত যেনেকৈ তেওঁলোকে উপনিৱেশ স্থাপন কৰিছিল, ব্ৰিটিছ ৰাজত্ব ভাৰতবৰ্ষত কি হৈছিল, তাৰ কিহৰ অধীনত হৈছিল? তেওঁলোকৰ উপনিৱেশতাবাদী নীতিৰ আধাৰত উপনিৱেশ স্থাপন। ভাৰতবৰ্ষখন ব্ৰিটিছৰ এখন কলনী আছিল, এখন উপনিৱেশ আছিল। ঠিক তেনেকে লেটিন আমেৰিকাটো এই ইউৰোপীয় দেশসকলে স্পেইন, পৰ্তুগীজ, ফ্ৰান্স, ইংলেণ্ড, হলেণ্ড, এইবিলাক দেশে লেটিন আমেৰিকাটো কলনী স্থাপন কৰিছিল, অৰ্থাৎ উপনিৱেশ স্থাপন কৰিছিল। সেইকাৰণে সেই অঞ্চলৰ ভাষাটো, এইবিলাক ভাষা প্ৰভাৱ আছে। পৰ্তুগীজ, স্পেনিছ, ফ্ৰেঞ্চ, ডাচ, ইংলিছ, এইবিলাক ভাষাৰ প্ৰভাৱ লেটিন আমেৰিকাৰ অঞ্চলতো আমি দেখিবলৈ পাওঁ, এই কাৰণতে পাওঁ। এতিয়া লেটিন আমেৰিকাৰ দেশসমূহ কোনবিলাক দেশ লেটিন আমেৰিকান দেশ? কোনবিলাক দেশ লেটিন আমেৰিকাৰ দেশ বুলি আমি কওঁ? এতিয়া চাবা, দ্য কাণ্ট্ৰিজ হুইচ কনচিষ্ট অফ লেটিন আমেৰিকা আৰ, কোন কেইখন দেশ লৈ লেটিন আমেৰিকাৰ সৃষ্টি হৈছে আমি চাম এতিয়া। হন্ডুৰাছ, এল সালভাডৰ, নিকাৰাগুৱা, কোষ্টাৰিকা, পানামা, কলম্বিয়া, ভেনিজুৱেলা, ইকুৱেডৰ, পেৰু, বলিভিয়া, চিলি, ফ্ৰেঞ্চ গুয়েনা, পেৰাগুৱে, ব্ৰাজিল, আৰ্জেণ্টিনা, উৰুগুৱে, কিউবা, ডমিনিকান ৰিপাব্লিক, হাইটি এণ্ড পৰ্টো। ব্ৰাজিল, আৰ্জেণ্টিনা, উৰুগুৱে, পোলেণ্ড, এইবিলাক দেশ দেখা পালে আমি কিহৰ কথা মনত পৰে? ফুটবলৰ কথা। লেটিন আমেৰিকান দেশবিলাক ফুটবল খেলাত পাকৈত। The term Latin America was first used in a conference in 1856. Latin America came to fruition in the 1500 after the European discovery of the New World. Latin America অস্তিত্বটো দেখা পোৱা যায় 1500 শতিকাত, যেতিয়া ইউৰোপীয় বিভিন্ন দেশে তাত উপনিৱেশ স্থাপন কৰে। Countries such as Spain, France and Portugal colonized the region. দেশবিলাকৰ নামটো আমি গম পালোৱেই, এইকেইখন দেশ, এইবিলাক দেশ। লেটিন আমেৰিকাৰ শব্দৰ প্ৰথম প্ৰয়োগ হৈছিল 1856 চনত। লেটিন আমেৰিকাৰ অস্তিত্ব পৃথিৱীৰ সন্মুখলৈ আহিছিল প্ৰথম 1500 চনত, যেতিয়া ইউৰোপীয় দেশসমূহে এখন নতুন পৃথিৱী আৱিষ্কাৰ কৰিছিল।
নতুন পৃথিৱীৰ আৱিষ্কাৰ কৰিছিল মানে তাত উপনিবেশ স্থাপন কৰিছিল নাই মাইকটো কাৰোবাৰ অন হৈ আছে যেতিয়া ইউৰোপীয় দেশসমূহে এখন নতুন পৃথিৱীৰ আৱিষ্কাৰ কৰিছিল স্পেইন ফ্ৰান্স পৰ্তুগাল আদিৰ দৰে দেশসমূহে এই ঠাইত উপনিবেশ স্থাপন কৰিছিল ইয়াৰ পিছত আমি লিটাৰেচাৰৰ কথা কম অকমান সাহিত্যৰ কথা কম লেটিন আমেৰিকান লিটাৰেচাৰ consists of an oral and written literature of Latin America in several languages, particularly in Spanish, Portuguese, and the indigenous language of America. It rose to a particular prominence globally during the second half of the 20th century. Latin America সাহিত্য কথা Latin America has produced many world-famous literary artists, though it is nearly impossible to choose a few writers to highlight. The following Latin American writers must be noted for their contributions to the richness of modern literature and poetry. The most famous among them are Jorge Luis Borges, Ezio Carpentier, Pablo Neruda, Gabriel Garcia Marquez, Gabriela Mistral, Octavio Paz, and Carlos Fuentes. These writers have won Nobel Prize for Literature in different years. লেটিন আমেৰিকীয় সাহিত্য মৌখিক আৰু লিখিত এই দুয়োটা ৰূপেই দেখা যায় লেটিন আমেৰিকাত প্ৰচলিত স্পেনিছ পৰ্তুগীজ ইত্যাদি ভাষাৰ উপৰিও আমেৰিকাৰ বিভিন্ন স্থানীয় ভাষাত এই সাহিত্যসমূহ ৰচিত এই সাহিত্য বিশ্বব্যাপী খ্যাতি লাভ কৰে বিংশ শতিকাৰ দ্বিতীয়টো ভাগত লেটিন আমেৰিকাই পৃথিৱীৰ বহুতো পৃথিৱী বিখ্যাত সাহিত্যিকৰ সৃষ্টি কৰিছে তাৰ কেইজনমানৰ কথা বিশেষভাৱে উল্লেখ কৰাটো নাম লোৱাটো প্ৰায় অসম্ভৱ আধুনিক কবিতা আৰু সাহিত্যক এক নতুন মাত্ৰা প্ৰদান কৰি তাৰ উন্নতি সাধন কৰাৰ ক্ষেত্ৰত কিছু লেটিন আমেৰিকা সাহিত্যিকৰ ভূমিকা আমি প্ৰায় উল্লেখ কৰিব লাগিব নামবিলাক তোমালোকক মই ক'লোৱে স্ক্ৰীনত আছেই এইসকল হৈছে লেটিন আমেৰিকীয় সাহিত্যিক যিসকলে সাহিত্যত তেওঁলোকৰ অৱদানৰ কাৰণে সাহিত্যৰ ক্ষেত্ৰত তেওঁলোকৰ অৱদানৰ কাৰণে তাৰ বিষয়ে প্ৰদান কৰা আটাইতকৈ ওপৰৰ লেভেলৰ যিটো স্বীকৃতি সাহিত্যৰ নোবেল বঁটা এইসকল লেখকে পাইছে এওঁলোক বিভিন্ন লেটিন আমেৰিকীয় দেশৰ পৰা আহিছে কোনজন সাহিত্যিক কোনখন দেশৰ আহিছে আমি কাষত নামটো লিখিও দিছো যদি ইচ্ছা কৰা তোমালোকে এটা স্ক্ৰীনশ্বট ল'ব পাৰা বিভিন্ন লেটিন আমেৰিকীয় সাহিত্যিকৰ নাম ইয়াত লেখা আছে ঠিক আছে লেটিন আমেৰিকাৰ বিষয়ে তোমালোকক এটা চমু পৰিচয় দিলো ইয়াৰ পিছত লেটিন আমেৰিকাৰ সাহিত্যৰ কথা ভৌগোলিক অৱস্থিতিৰ কথা ক'লো সাহিত্যৰ কথা ক'লো ইয়াৰ পিছত আমাৰ এই গল্পটোত উল্লেখ কৰা এটা বস্তু হৈছে লেটিন আমেৰিকীয় মুদ্ৰা সেইটো হৈছে পেছোৰ বিষয়ে অকমান ক'ব খুজিছো A brief note about peso. Peso is the monetary unit of several Latin American countries and the Philippines. Peso was first introduced in Spain by the monarchs Ferdinand and Isabella, who reformed the Spain coinage system in 1497. There are currently 8 countries that use the peso, almost all of which are in America, Argentina, Chile, Colombia, Cuba, the Dominican Republic, Mexico, Philippines, and Uruguay. However, each country has its own peso. Peso শব্দটো আমি এই গল্পটো তোমালোকে যদি পঢ়িছাই তোমালোকে পেছো শব্দটোৰ উল্লেখ আছে পেছো মানে কি পেছোৰ বিষয়ে এটা সৰু উদাহৰণ আৰু পেছো দুটা এটা ফটো তোমালোকক দেখাব চেষ্টা কৰিছো ইয়াতে মই পেছো অফ চিলি ইয়াতে ফটোখনত দেখিছানে এইটো চিলি বুলি যিখন দেশ আছে তাৰ পেছো তাৰ এইটো মানে মুদ্ৰাৰ নমুনা
এইকেইখন দেশ কোন কেইখন দেশত পেছৰ ব্যৱহাৰ এতিয়ালৈকে আছে তাৰ নাম কিতাপ আমি দিছো ইয়াতে The currency's name eventually changed to the Spanish dollar or the Mexican dollar depending upon where it is used. পেছো হৈছে কেইবাখনো লেটিন আমেৰিকাৰ দেশ আৰু ফিলিপাইনছত ব্যৱহাৰ হোৱা এক মুদ্ৰাৰ একক স্পেইনত মুদ্ৰা সংক্ৰান্তীয় সংস্কাৰ ব্যৱস্থাৰ অন্তৰ্গত সম্ৰাট ফাৰ্ডিনাণ্ড আৰু ইছাবেলাই প্ৰথমবাৰৰ বাবে পেছোৰ প্ৰচলন কৰিছিল বৰ্তমান 8খন দেশে পেছো ব্যৱহাৰ কৰে এই দেশসমূহ হৈছে আমেৰিকা আৰ্জেণ্টিনা চিলি কলম্বিয়া কিউবা ডমিনিকান গণৰাজ্য মেক্সিকো ফিলিপাইনছ আৰু উৰুগুৱে প্ৰত্যেক দেশৰে নিজা নিজা পেছো আছে এইবিধ মুদ্ৰাৰ নাম কালক্ৰমত ব্যৱহৃত দেশৰ নাম অনুযায়ী সলনি হৈ আহিছে যেনে মেক্সিকান ডলাৰ যেনে স্পেনিছ ডলাৰ ডলাৰ আমেৰিকাৰ যেহেতু তেওঁলোকে আমেৰিকাৰ প্ৰভাৱত প্ৰভাৱিত হৈছে গতিকে পেছো শব্দটোৰ জায়গাত তেওঁলোকে নিজৰ নিজৰ দেশৰ নাম জড়িত কৰি ডলাৰ শব্দটো ক'ব লাহে লাহে আৰম্ভ কৰিছে পেছো শব্দটোৰ ঠাইত ডলাৰ শব্দটো ক'ব ব্যৱহাৰ কৰিব আৰম্ভ কৰিছে এয়া আকৌ কেইটামান ফটো তোমালোকক দিছো এইটো ফিলিপাইনছ পেছো তলৰ ফটোখন মেক্সিকো পেছো মেক্সিকোৰ মেক্সিকান পেছো দেখিছা নহয় ছাত্ৰ ছাত্ৰীসকল পেছো বোলা বস্তুটো এনেকুৱা ধৰণৰ তেওঁলোকৰ মুদ্ৰা সেই ঠাইত ব্যৱহৃত মুদ্ৰা পেছো যেনেকৈ মুদ্ৰাও হয় এনেকৈ নোট হয় এইটো হৈছে এতিয়া লেটিন আমেৰিকাৰ পেছোৰ বিষয়ে এটা সৰুকৈ তোমালোকক অলপমান মানে উনুকিয়াই দিছো আমি যেহেতু পেছো শব্দটো এই কবিতাটোত পাম তোমালোকে জানাই তাৰপিছত আকৌ ইয়াৰ পিছত আমি আগবাঢ়ি যাওঁ ইয়াৰ পিছত সামাৰি কম এতিয়া গল্পটো তোমালোকে গল্পটো জানিছাই পঢ়িছাই তথাপি চাবা এই সামাৰিটোত আমি এনেকুৱা এজন মানুহৰ কথা কম তোমালোকেতো জানাই যিজন মানুহৰ সৰলতা এনেকুৱা এই পৰ্যায়ৰ তেওঁলোকৰ তেওঁৰ সৰলতা আছিল যে তেওঁ সহজতে বিশ্বাস কৰিব পাৰিছিল আৰু এই চিম্পলিচিটিৰ দ্বাৰা মুগ্ধ হৈ বিভিন্নজনে তেওঁক সহায় কৰিবৰ কাৰণে আগবাঢ়ি আহিছিল এতিয়া আমি সামাৰিটো চাম This is a Latin American story depicts the unwavering faith of a farmer in God. It begins with Lencho, who was a dedicated farmer. He was expecting a decent harvest for his crops. However, to his grief, a hailstorm came and destroyed his crops completely. Lencho was very sad. However, he had a strong belief in God. He was certain that God would help him. He was very straightforward man. Although he had been working in his fields for a long time, he was not illiterate. Thus, he composed a letter to God. In this letter, he requested God to send him 100 pesos. At that point, he went to the post office and put the letter into the mailbox. The postmaster cleared the letter from the post box. He read the address on it and laughed very much. Also, he rushed to the postmaster and showed him the strange letter. The postmaster also laughed the same way when he saw the address to God. However, on reading the letter, he lauded this man who had unquestioned faith in God and decided to help him in terms of money. He asked the employees of the post office and his friends to donate for charity. Moreover, he gave a part of his salary too. However, they were able to collect a little more than 50 pesos. The postmaster put the money in an envelope which was addressed to Lencho. On Sunday, Lencho once again came to the post office. He asked if there was a letter for him.
When it was handed over to him, he was not at all surprised on seeing the money. But after counting the money, he became very angry. He was sure that God could not have made a mistake. He took a paper and ink and wrote one more letter to God and dropped it to the post box. After Lencho had left the place, the postmaster and his employees read the letter. In it, Lencho had complained to God that he had received only 70 pesos. He requested God to send him the remaining amount. However, he requested God not to send the money through the mail next time. He wrote that the post office employees were a bunch of crooks and thus might have stolen his money. ইয়াৰ অসমীয়া ভাঙনিখিনি শুনিবা। এইটো এটা লেটিন আমেৰিকান গল্প। এই গল্পটোৰ জৰিয়তে এজন খেতিয়কৰ ভগৱানৰ ওপৰত থকা দৃঢ় বিশ্বাসৰ কথা প্ৰকাশ কৰা হৈছে। এই গল্পটো আৰম্ভ হৈছে লেঞ্চৰ কথাৰে, যি এজন অতি নিষ্ঠাৱান খেতিয়ক আছিল। তেওঁৰ শস্যডৰাৰ বাবে এজাক বৰষুণ আশা কৰি আছিল। যদিও তেওঁৰ আশা সম্পূৰ্ণ ধূলিসাৎ কৰি এজাক শিল বৰষুণে তেওঁৰ শস্যৰ পথাৰখন সম্পূৰ্ণৰূপে ধ্বংস কৰি থৈ যায়। ইয়াৰ দ্বাৰা তেওঁ অতি দুখী হৈ পৰে। তথাপি তেওঁ এটা কথা নিশ্চিত আছিল যে ভগৱানে তেওঁক সহায়ৰ হাত আগবঢ়াব। তেওঁ এগৰাকী অতি সহজ সৰল ব্যক্তি আছিল। যদিও তেওঁ বহুদিন ধৰি পথাৰত খেতিৰ কামতে নিয়োজিত হৈ আছিল, তেওঁ পিছে নিৰক্ষৰ নাছিল। সেয়েহে তেওঁ ভগৱানলৈ এখন চিঠি লিখে। সেই চিঠিখনত তেওঁ ভগৱানক অনুৰোধ কৰে যাতে ভগৱানে তেওঁক 100 পেছোজ পঠাই দিয়ে। পেছো হৈছে লেটিন আমেৰিকাৰ দেশসমূহত প্ৰচলিত এক মুদ্ৰাৰ একক। ঠিক তেনেকৈ যেনেকৈ আমাৰ দেশত প্ৰচলিত মুদ্ৰাৰ একক হৈছে টকা বা ৰুপি। তাৰপিছত লেঞ্চে কি কৰে, তেওঁ লিখা চিঠিখন লৈ তেওঁ ডাকঘৰলৈ যায় আৰু ডাক বাকচত চিঠিখন দি আহে। ডাকঘৰৰ এজন কৰ্মচাৰীয়ে চিঠিখন ডাক বাকচৰ পৰা উলিয়াই আৰু চিঠিখনত লিখা ঠিকনাটো দেখি বৰকৈ হাঁহে। তেওঁ লৰালৰিকৈ তেওঁৰ ওপৰৰ বিষয়া, ডাকঘৰৰ যিগৰাকী মুখ্য বিষয়া, অৰ্থাৎ আমি যাক ডাকপাল বুলি কওঁ অসমীয়াত, তেওঁৰ ওচৰলৈ যায় আৰু তেওঁক এই আচহুৱা ঠিকনাটো দেখুৱায়। তেখেতেও একেধৰণে ভগৱানৰ ঠিকনা থকা চিঠিখন দেখি বৰকৈ হাঁহে। যদিও চিঠিখন পঢ়ি তেওঁ তৎক্ষণাত গহীন হৈ পৰে। তেওঁ চিঠিখনৰ লিখকজনক তেওঁৰ ভগৱানৰ ওপৰত থকা সন্দেহাতীত বিশ্বাসৰ বাবে বৰকৈ প্ৰশংসা কৰে আৰু তেওঁক টকা পইচাৰে সহায় কৰাৰ সিদ্ধান্ত লয়। তেওঁ নিজৰ তলতীয়া কৰ্মচাৰীৰ লগতে নিজৰ বন্ধুবৰ্গৰ পৰাও এটি ভাল কামৰ বাবে কিছু বৰঙণি বিচাৰে। তাৰোপৰি তেওঁ নিজৰ দৰমহাৰ এটি অংশও তাত যোগ দিয়ে। তথাপি তেওঁ সম্পূৰ্ণ পৰিমাণৰ ধন গোটোৱাত অসমৰ্থ হয়। তাৰপিছত তেওঁ গোটেইখিনি টকা এটি খামত সুমুৱাই তাৰ ওপৰত লেঞ্চৰ ঠিকনাটো লিখে। তাৰ পৰৱৰ্তী দেওবাৰে লেঞ্চো পুনৰ আহি ডাকঘৰত উপস্থিত হয়। তেওঁ আহি তেওঁৰ নামত কিবা চিঠি পত্ৰ আছে নেকি সেই বিষয়ে সোধ-পোছ কৰে। যেতিয়া তেওঁৰ নাম থকা লেফাফাটো তেওঁক দিয়া হয়, তেতিয়া অকণমানো আশ্চৰ্য প্ৰকাশ নকৰে। কিন্তু তাৰ ভিতৰত থকা টকাৰ পৰিমাণ গণি তেওঁৰ প্ৰচণ্ড খং উঠে। তেওঁ এটা কথাত নিশ্চিত আছিল যে ভগৱানৰ কেতিয়াও ভুল নহয়। সেয়েহে তেওঁ আকৌ এবাৰ কাগজ কলম হাতত লৈ ভগৱানলৈ আৰু এখন চিঠি লিখে আৰু চিঠিখন ডাক বাকচত ভৰাই দিয়ে। লেঞ্চেও ডাকঘৰৰ পৰা যোৱাৰ পিছত আটাইয়ে মিলি তেওঁৰ চিঠিখন পঢ়ি চায়। তাত তেওঁ ভগৱানলৈ অভিযোগ কৰি লিখে যে তেওঁ কেৱল 70 পেছোহে লাভ কৰিছে। সেয়েহে বাকীখিনি ধনৰাশিও অতি সোনকালে পঠাই দিবৰ বাবে ভগৱানক তেওঁ অনুৰোধ কৰে। তাৰোপৰি তেওঁ ভগৱানক আৰু এটি অনুৰোধ কৰে যেন দ্বিতীয়বাৰ ডাকঘৰৰ যোগেদি ধন নপঠিয়ায়। লেঞ্চই ভগৱানক অভিযোগ কৰি লিখে যে ডাকঘৰৰ কৰ্মচাৰীসকল প্ৰকৃততে ঠগ প্ৰবঞ্চকৰ দল। ইয়াত এইটো অসমীয়া ভাঙনি আমি তোমালোকৰ কাৰণে আগবঢ়াইছো। তাৰপিছত আমি গল্পটো লাইন বাই লাইন
মানে ডিটেইল সামাৰি যোৱাৰ আগতে আমি কিছুমান টান শব্দৰ অৰ্থ তোমালোকৰ আগত আগবঢ়াব খুজিছো ডিফিকাল্ট ৱৰ্ড মিনিং চাবা ছাত্ৰ ছাত্ৰীসকল প্ৰথম শব্দটো এইটো প্ৰায় আহে পৰীক্ষাটো আহে বা তোমালোকে এইটো প্ৰথম পৃষ্ঠাতে দেখিছা ক্ৰেষ্ট মানে হৈছে টপ অফ এ হিল পাহাৰৰ চূড়া অৰ্থাৎ আটাইতকৈ ওখ ঠাই পাহাৰ এখনৰ আটাইতকৈ ওখ ঠাই পাহাৰৰ চূড়াটো ক্ৰেষ্ট বুলি কয় তাৰপিছত আছে হাৰ্ভেষ্টিং দ্য প্ৰচেছ অফ গেদাৰিং ৰাইপেণ্ড ফুড শস্য চপাই অনা কাৰ্য এটা দুটা শব্দ আমি পাওঁ তোমালোকক বুজাই দিছো এটা কথা শুনিবা হাৰ্ভেষ্ট এটা হৈছে হাৰ্ভেষ্ট এটা হৈছে ক্ৰপ হাৰ্ভেষ্ট মানে শস্যখিনি চপাই ঘৰলৈ অনাৰ পিছত সেইটো হাৰ্ভেষ্ট বুলি কয় আৰু পথাৰত থকা অৱস্থাত সেই শস্যখিনি ক্ৰপ বুলি কয় এই ইংৰাজীত দুটা শব্দ আছে হাৰ্ভেষ্ট আৰু ক্ৰপ অসমীয়াত শস্যই বুলি ক'ব কিন্তু পথাৰত থকা অৱস্থাত শস্যখিনি ক্ৰপ বুলি ক'ব আৰু চপাই ঘৰলৈ অনাৰ পিছত তাক হাৰ্ভেষ্ট বুলি ক'ব তাৰপিছত চাবা ডাউনপ'ৰ মানে হৈছে হেভি ৰেইন ডাঙৰ বৰষুণ তাৰপিছত আছে শাৱাৰ মানে হৈছে এই লাইট ৰেইন অৰ্থাৎ আমি অসমীয়াত কিনকিনীয়া বৰষুণ বুলি কওঁ তাৰপিছত শব্দটো চাবা ছাপাৰ বা ডিনাৰ এনি ফুড কনজিউমড এট নাইট অৰ ইন দি ইভিনিং ছাপাৰ মানে হৈছে ফুড কনজিউমড এট নাইট অৰ ইভিনিং ডিনাৰ মানে হৈছে একেই কথা মিল এট নাইট নিশাৰ আহাৰ cent a unit of money was 1% of the main unit of money cent মানে হৈছে 1 পইচা আমাৰ দেশৰ ভাষাত যদি কওঁ পইচা হিচাপত যদি কওঁ 1 পইচা a unit of money was 1% of the main unit of money cent draped শব্দৰ অৰ্থ হৈছে covered মানে আবৃত curtain মানে হৈছে a piece of cloth covering a door or window দরজা খিৰিকীত যে আমি পৰ্দা লগাও পৰ্দাখনক কি বুলি কয় কাৰ্টেইন বুলি কয় ইংৰাজীত শব্দবিলাক অৰ্থবিলাক যদি ইয়াৰ কোনোবাটো শব্দ লিখিব লগা আছে তোমালোকে লিখি লোৱা বা ইচ্ছা কৰে যদি স্ক্ৰীনশ্বটো ল'ব পাৰা হৈছে যদি আমি আগবাঢ়ি যাওঁ তোমালোকক 3 সেকেন্ড মান শব্দৰ সময় দিছো মই ফটো এটা লৈ ল'ব পাৰা যদি দৰকাৰ হয় তাৰপিছত আছে hailstones কোৱা hailstones a pellet of hail শিল বৰষুণৰ ফলত সৰি পৰা শিল অৰ্থাৎ বৰফৰ টুকুৰা শিল বৰষুণ কেনেকৈ হয় আমি জানো নহয় শিল বৰষুণ মানে অৰ্থাৎ এইবিলাক বৰফৰ টুকুৰা আকাশৰ পৰা সৰি পৰে hailstones মানে pellet of hail শিল বৰষুণৰ ফলত সৰি পৰা শিলৰ বা বৰফৰ টুকুৰা a plague of locusts an infectious disease plague of locusts মানে an infectious disease caused by insects which fly in big groups and destroy crops শস্য ধ্বংস কৰা পৰুৱাৰ জাত ডিজিজ অৰ্থাৎ এটা বেমাৰ কিছু পৰুৱাৰ দ্বাৰা সংঘটিত পৰুৱা কিছুমান উৰি আহে যিবিলাক পৰুৱাই শস্যবিলাক ধ্বংস কৰিবৰ কাৰণে উৰি আহে সেই পৰুৱাৰ দ্বাৰা সৃষ্টি হোৱা এটি বেমাৰ plague of locusts infectious disease caused by insect which fly in big groups and destroy crops conscience মানে an inner sense of right and wrong অসমীয়াত আমি তাক বিবেক বা মন বুলি কওঁ Peso মানেটো আমি গম পালো অলপ আগতে Peso the currency of several Latin American countries তাৰপিছত এটা শব্দ আছে চাবা daybreak মানে বহুত অৰ্থ daybreakৰ আমি সাধ্যহতে তোমালোকে এইটো অৰ্থটো মানে বুজাই দিম পিছত তোমালোকে সাধ্যহতে অৰ্থটো লৈ লোৱা daybreak মানে হৈছে dawn মানে হৈছে দুকমুকালি
যেতিয়া ৰাতিপুৱাৰ প্ৰথম পোহৰ পৃথিৱীত পৰে, দুখ মুকালি। এমিয়েবল, এমিয়েবল মানে ফ্ৰেণ্ডলি এণ্ড প্লেজেণ্ট। তাৰপিছত শব্দটো হৈছে কৰেছপণ্ডেণ্ট, কৰেছপণ্ডেঞ্চ, কনভাৰচেশ্যন বিটুইন পাৰ্চনছ বাই মিনছ অফ লেটাৰ্ছ। ইয়াতে শব্দ অৰ্থখিনি লিখোঁতে অলপমান দৰচৰ হৈছে বস্তুখিনি। কৰেছপণ্ডেঞ্চ মানে কনভাৰচেশ্যন বিটুইন পাৰ্চনছ বাই মিনছ অফ লেটাৰ্ছ। আন এটা শব্দ চাবা, শ্বেক, টু কজ টু মুভ ৰেপিডলি ইন অপজিট ডিৰেকশ্যনছ। শ্বেক মানে অসমীয়াত লৰচৰ কৰা। শ্বেক মানে অসমীয়াত লৰচৰ কৰা। এভিডেণ্ট, এভিডেণ্ট মানে ক্লিয়াৰ, ইজিলি চিন অৰ আণ্ডাৰষ্টুড, স্পষ্ট, পৰিষ্কাৰ। এভিডেণ্ট মানে স্পষ্ট বা পৰিষ্কাৰ। এতিয়া যিখিনি লিখিব খুজিছা লিখা, বা তোমালোকে লগা দৰকাৰ যদি অনুভৱ কৰা, স্ক্ৰীনশ্বট এটা ল'ব পাৰা। ৩-৪ ছেকেণ্ডমান সময় দিছোঁ তোমালোকক, লৈ লোৱা। তাৰপিছত শব্দটো চাবা, ৰেজলিউশ্যন, এ ফাৰ্ম ডিচিশ্যন, সিদ্ধান্ত। ৰেজলিউশ্যন মানে সিদ্ধান্ত। চেৰিটি, চেৰিটি মানে হৈছে বেনিভলেন্স টু আদাৰ্ছ লেছ ফৰ্চুনেট দেন আৱাৰ চেল্ফ। জনহিতকৰ, লোকহিতকৰ কাৰ্য, তাক কয় চেৰিটি বুলি, লোকহিতকৰ কাৰ্য। তাৰপিছত চাবা গ্যাদাৰ, গ্যাদাৰ মানে টু কালেক্ট, যোগাৰ কৰা। চেষ্টা, the work involved in performing an activity. Effort মানে চেষ্টা। লিকড, লিকড শব্দটো চাবা, লিকড, passed the tongue over something, অৰ্থাৎ অসমীয়াত আমি ক'লে চেলেকি দিয়া। affix, to attach, to fix or fasten, অসমীয়াত ক'লে আঠা লগোৱা, আঠা লগাই দিয়া। ফিষ্ট, ফিষ্ট মানে হৈছে a person's hand when the fingers are bent in towards the palm and held tightly. ফিষ্ট মানে অসমীয়াত কম আমি খোচা, খোচা দেখিছা নহয়, হাতখন বন্ধ, আঙুলিকেইটা বন্ধ কৰি দিলে যেনেকে খোচা। আৰু অলপ সময় পামনে? হেল্ল', হেল্ল', অলপ সময় পাম আৰু 5 মিনিট। হেল্ল', হোষ্ট ছাৰ আছেনে? আৰু 5 মিনিট সময় পামনে? 3 মিনিটমান পাব। আচ্ছা, ঠিক আছে। কি কৈছা? এইখিনি শিকাই দিয়ক ছাৰ। ক্ৰুকছ মানে হৈছে ক্ৰিমিনেল অৰ ডিছঅনেষ্ট পাৰ্চনছ। ক্ৰুক মানে হৈছে ঠগ প্ৰবঞ্চক, বেয়া কামত লিপ্ত হোৱা মানুহ, ক্ৰুকছ। ইয়াৰ এখন তোমালোকে ইচ্ছা কৰা যদি ফটো এখন ল'ব পাৰা, স্ক্ৰীনশ্বট এটা ল'ব পাৰা। লৈছো স্যাৰ, তোমালোকে লিখি ল'ব লৈছো। ঠিক আছে। প্ৰথম কথাখিনি অলপমান কওঁ তোমালোকক। ফটোখন দেখিছানে? ফটোখন দেখি নিশ্চয় তোমালোকৰ আইডিয়া হৈছে, আজিলৈকেতো পঢ়ি আছা বস্তুটো, ফটোখন দেখি তোমালোকৰ নিশ্চয় আইডিয়া হৈছে যে কেনেকুৱা ঠাইত ঘৰটো অৱস্থিত আছিল। A letter to God. The house, the only one in the entire valley, set on the crest of a low hill. From this height, one could see the river and the field of ripe corn, dotted with the flowers that always promised a good harvest.
The only thing the earth needed was a downpour, or at least a shower. Throughout the morning, Lencho, who knew his fields intimately, had done nothing else but see the sky towards the northeast. এই লাইন কেইটাটো তোমালোকে আগতে বহুতবাৰ পঢ়িছা। আজি ফটোখনৰ লগত দেখি তোমালোকৰ আইডিয়া হৈছে নে কেনেকুৱা ঠাইত ঘৰটো অৱস্থিত আছিল? অন দ্য ক্ৰেষ্ট অফ এ লো হিল, এখন চাপৰ পাহাৰত। বাকী আন আন ওখ ওখ পাহাৰ তাৰ পিছফালে আৰু বহুত আছে, কিন্তু এইখন এখন চাপৰ পাহাৰ, তাৰ ওপৰত লেঞ্চৰ ঘৰটো অৱস্থিত আছিল। চাবা চাবমাৰিটো চাবা। Lencho had his lonely house in the valley. It was situated on the top of a low hill. From there, one could see the river and fields. Lencho had a good crop. It was nearly ready for harvesting. ইয়াত দুটা শব্দ দেখিছা, ক্ৰপ আৰু হাৰ্ভেষ্টিং। ক্ৰপ মানে খেতি পথাৰত থকা শস্যখিনি, হাৰ্ভেষ্টিং মানে চপাই ঘৰলৈ অনা শস্যখিনি, হাৰ্ভেষ্টিং। His crops, it was nearly ready for harvesting, but needed some rain for betterment. Lencho saw the sky in the northeast. It had rain clouds. লেঞ্চৰ ঘৰটো গোটেই উপত্যকাখনৰ মাজত একমাত্ৰ তথা অকলশৰীয়া আছিল। ঘৰটো এখন চাপৰ পাহাৰৰ ওপৰত অৱস্থিত আছিল। সেই উচ্চতাৰ পৰা নদীখন আৰু পথাৰখন দেখা গৈছিল। লেঞ্চৰ খেতিডৰা বৰ ভাল হৈছিল। খেতিডৰা চপাবৰ বাবে প্ৰায় সাজু হৈছিল, কিন্তু আৰু অধিক উৎপাদনৰ বাবে এজাক বৰষুণৰ প্ৰয়োজন আছিল। লেঞ্চই উত্তৰ পূবৰ দিশত আকাশখনৰ ফালে চাই আছিল আৰু তাত মেঘ দেখিছিল, যিটো বৰষুণৰ সংকেত আছিল। অৰ্থাৎ প্ৰথমতে আমি দেখা পালো যে লেঞ্চই আকাশৰ ফালে চাই বৰষুণৰ মেঘ দেখা পাইছিল, যি মেঘৰ পৰা বৰষুণ হ'ব পাৰে, তেনেকুৱা মেঘ লেঞ্চই দেখা পাইছিল। আৰু অলপ 2 মিনিটমান পাৰিনে ছাৰ? চোৱা তাৰপিছত কি হ'ল? Now we are really going to get some water, woman. The woman who was preparing supper replied, yes, God willing. The older boys were working in the field, while the smaller ones were playing near the house, until the woman called to them all, come for dinner. It was during the meal that, just as Lencho had predicted, big drops of rain began to fall. In the northeast, huge mountains of clouds could be seen approaching. ফটোখনত দেখিছানে? হিউজ মাউণ্টেইনছ অফ ক্লাউড, মেঘ, আকাশৰ মেঘে পৰ্বত আকৃতি ধাৰণ কৰিছে। সেইকাৰণে তোমালোকৰ কাৰণে এইখন ফটো দেখাবৰ কাৰণে আনিছো, বুজাবৰ কাৰণে। Huge mountains of clouds could be seen approaching. The air was fresh and sweet. The man went out for no other reason than to have the pleasure of feeling the raindrops on his body. And when he returned, he exclaimed, these aren't raindrops falling from the sky. They are new coins. The big drops are 10-cent pieces and the little ones are 5s. তাৰপিছত এই পেৰাগ্ৰাফটো জাষ্ট কৈ পেলাই শেষ কৰিম দেই, আজিলৈ শেষ কৰিম। It starts raining. লেঞ্চো আশা কৰা মতে বৰষুণ আহিছিল। His wife was preparing dinner. He told her that God was willing to help them and it would rain. Soon, big drops of rain began to fall. Lencho went out to feel the rain on his body. He was very glad. He said that the raindrops were like new coins. লেঞ্চৰ ঘৈণীয়েকে ৰাতিৰ আহাৰ প্ৰস্তুত কৰি আছিল। তেওঁ আহি কয় যে ভগৱানে তেওঁলোকক সহায় কৰিবলৈ সন্মত আছিল আৰু তেওঁ আশা কৰা মতে বৰষুণ এজাক হয়তো আহিব। খন্তেক পিছতে ডাঙৰ ডাঙৰ বৰষুণৰ টোপাল পৰিবলৈ আৰম্ভ কৰে। লেঞ্চই বৰষুণৰ টোপালবোৰ নিজৰ দেহত অনুভৱ কৰিবলৈ ঘৰৰ বাহিৰলৈ ওলাই যায়। তেওঁ বৰ আনন্দিত আছিল। তেওঁ কয় যে বৰষুণৰ টোপালবোৰ নতুন মুদ্ৰাৰ দৰে। ঠিক আছে ছাত্ৰ ছাত্ৰীসকল, আজিলৈ সময় আৰু ইয়াতকৈ বেছি অনুমতি নিদিয়ে। আজিলৈ এইখিনিতে এৰিছো। ইয়াৰ পিছত তোমালোকৰ আৰু সমাজ বিজ্ঞানৰ ক্লাছ আছে। ইয়াৰ পিছত তোমালোকক মই বুধবাৰে তোমালোকে আহিবা আৰু বাকীখিনি